ভিডিঅ' বনোৱা নাই সেইকাৰণে ভাবিলোঁ আজি এটা ভিডিঅ' বনাওঁ আৰু আপোনালোকে সকলোকে মোৰ নতুন এটা ভিডিঅ' স্বাগতম জনালোঁ। আজি বিশেষ একো নাই, আজি ছানডে হয়, ঘৰমতে আছোঁ, ভাবিলোঁ আজি দিনটো এনেই এটা ভিডিঅ' বনাওঁ। আৰু মোৰ হাজবেণ্ডো নাই, ই ঘৰ গৈছিলে, আহি আছে এতিয়া, আজি ৰাতি পাবহি। আৰু এতিয়া মই আপোনালোকক এটা টেঙা দেখাম, বিলিম্বি টেঙা বুলি কয়, সেইটো আমাৰ সেইফালে নাই, মানে ডিব্ৰুগড় ছাইডে সেইফালে মই দেখা নাই। ইয়াত মই অহাৰ পাছতে দেখিছোঁ আমাৰ অফিচৰ ওচৰত এজোপা গছ আছে, সেইজোপাৰ হয়। আৰু এই টেঙাটো মই আনিছোঁ, আপোনালোকক দেখাই আছোঁ এতিয়া। এইটো হৈছে বিলিম্বি টেঙা। আপোনালোকৰ কোনোবা চিনি পাইছে যদি নামটো বেলেগ আছে তেন্তে মোক প্লিজ কমেণ্ট কৰি ক'ব কি নাম হয় এইটোৰ। টেঙাটো বইল কৰিব নালাগিছিলে চাগে, বইল হোৱাৰ কাৰণে অলপ ঢিলা টাইপৰ হৈ গ'ল। আৰু এতিয়া তেল দি কিনি, তেল মছলা দি কিনি মই এতিয়া আচাৰ বনাই থৈ দিম, আৰু হোৱা অলপ দিন থকাৰ পিছত চাম কেনেকুৱা লাগে খাই। আৰু এইটো টেঙা কেঁচাকৈ খায়ো বহুত ভাল লাগে, টেঙা হয় একদম। আপোনালোকে যদি কোনোবাই চিনি পাইছে তেন্তে প্লিজ কমেণ্ট কৰি নামটো ক'ব, মই আগত দেখাও নাই আৰু মই চিনিও পোৱা নাছিলোঁ। ইয়াত আহিলে মোক কৈছে এইটো এটা বিলিম্বি। মই প্ৰজেক্ট দেখাম, মানে মোৰ ক্ৰচেটিং হয়। মোৰ যদি শ্বৰ্ট চাইজে তেন্তে মোৰ বেগ এটা দেখিছে চাগে নিশ্চয়, যোনটো বো বেগ হয়, সেইটো মই বনাইছিলোঁ। আৰু এতিয়া মই এটা পফ ফ্লাৱাৰ বেগ বনাই আছোঁ, এইটো বো বেগটো হয়, এইটো বো বেগটো। আৰু এটা মিনি পাৰ্চ এটা বনাইছিলোঁ, মিনি পাৰ্চ চিম্পলটো বনাবৰ কাৰণে এইটো মই ট্ৰাই কৰিছোঁ। চ' এইটো মই কি কৰাৰ কাৰণে মিনি বেগ কৰি দিলোঁ আৰু, এইটো বেবী বেগ, বেবীবোৰ ল'ব পাৰিব এইটো বেগ। আৰু ফ্লাৱাৰ বেগ এটা বনাম, আৰু সেইটো কাৰণে ফ্লাৱাৰ্চ হৈ গ'ল অলমষ্ট, এতিয়া অকল কম্বাইন কৰিব আছে। কম্বাইন কৰাৰ পিছত এইটো কমপ্লিট হৈ যাব আৰু আপোনালোকক মই দেখাম কেনেকুৱা হৈছে বেগটো, আৰু আপোনালোকে মোক প্লিজ ছাপোৰ্ট কৰিব এইটোত। আৰু এতিয়ালৈ বাবা, মই গা ধুওঁগৈ, গা ধুই পিনি মই ওলাই যাওঁ, অলপ শ্বপিং কৰিব আছে, শ্বপিং কৰি আহোঁগৈ, এতিয়ালৈ বাবাই। গা ধুলোঁ আৰু এতিয়া কিবা এটা বনাই লওঁ, কিবা এটা বনাই লওঁ মানে কালি মই স্মক পক আনিছিলোঁ আৰু এতিয়া এইটোৱে বনাওঁ, স্মক গাহৰি। আৰু এতিয়া এইটোৱে বনাম, বনাই মেলি খাই ওলাই যাওঁ আৰু। খাই বৈ ওলাই ল'লোঁ আৰু এতিয়া মই যাওঁ শ্বপিং কৰোঁগৈ, অলপ বস্তু কিনিব আছে, অকলে অকলে কৰোঁগৈ আৰু। এতিয়ালৈ ব'লক মোৰ লগত শ্বপিং কৰিব। আৰু এইখন দেখিছেনে কিমান লেতেৰা কৰি থৈছোঁ মই, চলো ভাই। মই এতিয়া কৈ আছোঁ এই আছে, আকৌ আজি ধুমুহা আহিব নেকি কেনেবাকৈ, মই সোনকালে বজাৰ কৰি আহিলোঁ আৰু তাৰপিছত বৰষুণ দিয়ে দিলে হয় আৰু দেই। বজাৰ কৰি আজি পূৰা ভিৰ, একদম বিহু বজাৰ চবেই কৰি আছে, বহুত ভিৰ আৰু বহুত ডিছকাউণ্টতো বস্তুবোৰ দি আছে। আৰু মোৰ ঘৰ ৰুমৰ মানে নেইবাৰৰ ছোৱালীকেইজনীৰ আজি বাৰ্থডে হয়, তাকে এতিয়া মই গিফ্ট লৈ গৈছোঁ। এতিয়া আমি ৰুমত ফ্ৰেছ হৈ মেলি আৰু বাৰ্থডে খাব যাম। ডিস্কাউণ্ট দি আছিলে চবতে, আৰু আজি মানে বিহুৰ আগৰ ছানডে হয় কাৰণে বহুত ভিৰ আছিলে, চবৰে আজি ছুটি থাকে কাৰণে ভিৰ আছিলে। আৰু আজি মই ল'লোঁ তোমাৰ বহুত বজাৰ কৰি আহিছোঁ, এতিয়া মই অলপ ফ্ৰেছ হৈ লওঁ, বাৰ্থডে হয় তাত যাম এতিয়া। আৰু ইও আহি আছে 10টামানত পাবহি, এতিয়ালৈ বাই বাই। Two moments late. Happy birthday to you. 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 Hello. क्या हुआ?
বার্থডে খাই আহিলোঁ, শ্বপিঙো কৰিলোঁ আৰু মোৰ হাজবেণ্ডো আহিলে, আৰু এতিয়ালৈ মই ভিডিঅ'টো এণ্ড কৰোঁ। এইটোৱে আছিলে আজি মোৰ ছানডে ভিডিঅ'। আজি মই এইবোৰে কৰি থাকিলোঁ, মোৰ ব্লগটো ইয়াতে এণ্ড কৰোঁ আজিলৈ ইমানেই। আৰু মোৰ ভিডিঅ'বোৰ প্লিজ আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব। তেনেকুৱা বাই।